সাসপেন্স হায়দৰাবাদ ৰাজ্য আমি এখন বিশেষ প্ৰাণগানলৈ গৈছোঁ। অসমীয়া এজন অসমৰ ল'ৰা শিলচৰৰ হাইলাকান্দি ল'ৰা, তেওঁ ইয়াতে বহুত দিন কাম কৰিলে, 7 বছৰ থাকি ইয়াতে পাণ দোকান আৰু এখন হোটেল খুলি ইয়াতে জীৱিকা কৰি আছে। আজি মই উপস্থিত আছোঁ হায়দৰাবাদত এখন অসমীয়া পাণৰ দোকান। আহক আমি সুধো তেওঁ কেনেদৰে ইয়াত সংস্থাপিত হ'ল, কেনেদৰে কেতিয়া আহিলে ইয়ালে। তো বলক ভিডিওটো, আপুনি ইয়াত কেতিয়া আহিলে? মই দাদা, মোৰ ঘৰটো অসম হাইলাকান্দি। মই 2012ৰ পৰা ইয়াত আছোঁ। প্ৰথমত মই হাউচকিপিং কৰিলোঁ 3 মাহ। হাউচকিপিং কৰাৰ পিছত মই ছিকিউৰিটি, টপ ছিকিউৰিটি কৰিলোঁ। তাৰপিছত জিঘৰ ছিকিউৰিটি কৰিলোঁ আৰু 3 বছৰ। তাৰপিছত মই জিঘৰ সুপাৰভাইজাৰী কৰিলোঁ আৰু 1 বছৰ। তাৰপিছত মই চিন্তা কৰিলোঁ যে ছিকিউৰিটি ফিল্ডটো একো নহয়, মই চবেই অসমবাসী হায়দৰাবাদত আহি কাম কৰে, ছিকিউৰিটি গেলে এইবিলাকবিলাক কৰে, কিন্তু বহুত পঢ়া শুনা কৰি। কিন্তু মই নিজে এটা প্ৰতিজ্ঞা কৰিলোঁ যে আজিৰ পৰা ছিকিউৰিটি নকৰিওঁ, মই 1 মাহ ৰুমত বলোঁ। 2016ৰ মই এই তলত নানাগ্ৰাম হায়দৰাবাদ নানাগ্ৰামগুড়াত মই এটা দোকান খুলিলোঁ, পাণ দোকান। খুলিবাৰ পিছত মই সেইটো ভাল চলিলোঁ, গাড়ী কিনিলোঁ, দোকান বনালোঁ, বাৰীত দোকান এটা কৰিলোঁ ডেকাৱতাৰ। তাৰপিছত জমিন কিনিলোঁ, মই দাদাৰ বিয়া দিলোঁ, ভৈনীৰ বিয়া দিলোঁ, বহুত টকা কামালোঁ। মই মাহৰ মিনিমাম 40-50 হাজাৰ টকা ডেইলি মাহত কমাইছোঁ পাণ দোকান। তাৰপিছত লকডাউন হ'লোঁ, লকডাউন হোৱাৰ পিছত ঘৰত গুচি গ'লোঁ, আকৌ আহিলোঁ, আহি তলত এটা হোটেল লগালোঁ। তাৰপিছত এই পাণ দোকান আৰুখন লগাইলোঁ, মোৰ দাদা তলত দোকানৰ পৰা আছে ইয়াত। মই এতিয়া মাহৰ মিনিমাম 80-90 হাজাৰ, তিনিখন দোকানৰ 1 লাখ টকা আহিছে মিনিমাম, 3জন দাদাই, মই নিজে আৰু মোৰ দাদা দুজন মিলি মিনিমাম 1 লাখ টকা ইনকাম কৰি আছোঁ। তো মই এইটো আপোনাৰ, মই বহুত খুচি হ'লোঁ আপুনি নানাগ্ৰামগুড়াত, মই অসমৰ ল'ৰা হিচাপে মই বহুত খুচি শান্তি হ'লোঁ, কিন্তু কেনেকৈ আপুনি সেইটো ভিডিঅ'টো বনাইছে চবেই অসমবাসী দেখিব পাৰিব, সেইটো মই আশা ৰাখিছোঁ। যিমান মই অসমবাসী ইয়াত আছে, আপুনি চাওক চবেই ডিউটি কৰি আছে, বিজনেছটো নম্বৰ 1 আজিকালি, চাওক বিজনেছ মানে বহুত ডাঙৰ এইটো। সেইকাৰণে চবত মই এইটো ৰিকুৱেষ্ট কৰিছোঁ, আপুনি নানাগ্ৰামগুড়াত আহিলে বা ক'ৰবাত যিকোনো জেগাত থাকোঁ, আপুনি এইটো বিজনেছ কৰিলে বহুত ভাল লাগিব, টেকা কামাব পাৰিবা, আগবাঢ়িব পাৰিবা, সেইটো মই আশা ৰাখিছোঁ আপোনাৰ চবত। আৰু মই এতিয়া পাণটো আপোনাক দাদা, আপুনি এইবিলাক বস্তুবিলাক ক'ৰ পৰা মোৰ চাওক কেপিটো, মইতো আপুনি জানো কেপি, এইবিলাক মই অসমৰ পৰা, এই চুপাৰিটো মই অসমৰ পৰা আনো, এই পাণটো মই কলকাতাৰ পৰা আনো, আৰু এই চামান ইয়াৰ বস্তুবিলাকতো বিমল চিমল ইয়াত পাওঁ, আৰু চবে কলকাতাৰ পৰা মই উইকলি টু ডেজ আমাৰ ছাপ্লাইমেন আছে, ছাপ্লাইমেনে আহি থাকে, আৰু অসমৰ মানে মই ইয়াত ব্লু ডটত বুকিং কৰোঁ চামান, অসমৰ পৰা ডাইৰেক্ট মই চামানটো আহি চ' ফ্ৰেণ্ডছ, আপোনালোকে পঢ়িখিনি ঘৰতে বহি নাথাকি, চৰকাৰৰ আশাত একো বহি নাথাকি বাহিৰতে ওলাই আহিলে আপোনালোকে এটা কোম্পানীত এনেকৈ থাকিব নালাগে। আপোনালোকে নিজেই নিজৰ ভৰিত থিয় দি পাণ দোকান, সৰু সুৰা পাণ দোকান এখন দি হ'লেও স্বাৱলম্বী হ'বলৈ শিকক। আমাৰ অসমৰ মানুহবিলাকে কি হয়, মানে নিজৰ দোকান এখন দিবলৈ, কিবা এটা কাম কৰিবলৈ লাজ কৰে, সেই লাজটো এৰিব লাগিব, নহ'লে কথা এষাৰ কাৰণে অসমতে অসমীয়া। আৰু মোৰ এটা মানে মই আশা ৰইলোঁ, মই হায়দৰাবাদত নানাগ্ৰামগুড়াত মই আজিৰ পৰা মই 11 বছৰ হৈ গ'ল মই আহিবা, কিন্তু আজিৰ পৰা মই দেখি নাই যে মই হায়দৰাবাদত আছামৰ এয়া আছে, ইয়াত আছে, একো নাই দেখোন। সেই থলৰ ব্ৰিজৰ পৰা আহিলে কোনো মানুহ ওপৰত আহি সুধিব বাংগালী দোকান কোনচাহে, মাৰোৱাৰী দোকান কোনচাহে, ৰাজস্থান কা দোকান কোনচাহে, কিন্তু আজিৰ পৰা মই শুনো নাই যে আছামৰ দোকান কোনটো হয়। এই মোৰ আপোনাৰ চবে আছামবাসীক মই এইটো আশা ৰাখিছোঁ, মোৰ নিজৰ আশা মানে নানাগ্ৰামগুড়াত এটা বস্তু খুলিম, অসমৰ এটা নাম উজ্জ্বল কৰিম। নমস্কাৰ, বেছি নহয় পাণটো, অনেক 10 টকা। হয়, আমি যেতিয়া ইয়াত প্ৰথমবাৰ আহোঁ, তেতিয়া ফুৰিবলৈ যাওঁ, তেতিয়া যাওঁতে আমি মিঠা পাণ দিব গ'লোঁ, চুইট পাণ দি দিলে 60 টকা ল'লে, চকলেট দিয়া পাণ দিলে, তেতিয়াৰ পৰা আমি পাণ খোৱা বন্ধ কৰিলোঁ। তাৰপিছত আপোনাক কেইদিনমানৰ আগত যেতিয়া আপোনাক লগ পাইছোঁ ন, তেতিয়া মনটো ভাল লাগিছে। চ' ফ্ৰেণ্ডছ, অকল তেখেতে নহয় আৰু তেনেকুৱা বহুতো আছে, চব্জি বেপাৰীৰ দৰে মাছ মাংস বেপাৰীলৈকে, যিয়ে অসমৰ পৰা ওলাই আহি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে তেওঁলোকে। চ' ফ্ৰেণ্ডছ, আজিলৈ ইমানে। ভিডিঅ'টো চাই ভাল পালে এটা লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। থেংক ইউ, ছাবস্ক্ৰাইব কৰিবা।